Hello and welcome to Car India. আজি এটা নতুন ভিডিও লৈ আহিলো আপোনালোকৰ ওচৰত খুব সব ভালে আছে আজি এখন আমি সাম মার্সিডিজ যোনখন 2016-17 ৰ গাড়ী আহক দেখাও একেবাৰে মার্সিডিজ গাড়ীখন DH সিরিজৰ হয় 2016-17 ৰ গাড়ী এতিয়া এইখনত হ'ব ব্ল্যাক ৰ্যাপৰ আগত কিন্তু ইয়াত অলপমান কাম আছে কি কাম আছে মই আপোনাক দেখাই আছো আহক body ta apnar etu scratch ase kisman bostu polishot uthibo but kisman jagat apnar paint uthi goise etu sao etu yate dent eta ase paint uthi goise to ekhini bostu paint hobo aru logote efule ho ei bostu khini apnar polishot uthibo ekhini garikhon actually বহুত কাম আছে হৰু মানে স্ক্র্যাচেস বইছে যেহেতু অলমান পুৰণা হৈছে গাড়ীখন তো চাই থাকক ভিডিওটো লাষ্টলৈকে আৰু যোনটো ব্ল্যাক ৰ্যাপ হ'ব হেতুৰ যোনটো লুক হ'ব ব্ল্যাক ম্যাট ৰ্যাপ হ'ব তো ম্যাটত অবভিয়াসলি ব্ল্যাকত বহুত ভাল লাগে তো ভিডিওটো লাষ্টলৈকে চাই থাকক wrapping to it apply hoye ase sao para almost garikhonot hoise apply ketaman just part baki ase normal PPF ke wrapping ot okoman homoy lage jodi matte wrap hoy because matte wrap to bohabole apnake sao pare dia to actually matte wrap ot okoman homoy lage bostu to jibila curves thake curve potokke fit nohoy aru perfect eta look anibole oloman homoy lagi jay to maximum jodi PPF ot amar 2 days lage wrapping ot apni dhori thok 4 days lagibo to video to last leke side hok jotu look hobo birat dhunia hobo kan ki black ot already bahut bhal lage aru tate matte hoise so let's wait for the look গাড়ীখনৰ অলমোস্ট কাম হৈছে ফাইনাল যোনটো লুক আপোনালোকে চাই লওক এখন গাড়ীৰ ৰ্যাপিংত আপোনাৰ কষ্টিং আহিছে 70,000 বিকজ এখন আপোনাৰ সেডান হয় বা সেডান বা এনেকুৱা SUV যদি আপোনালোকে ৰ্যাপিংৰ কাৰণে ভাবে তেতিয়া এনেকুৱা 70 to 75 এটা যদি বাজেট ধৰে তেতিয়া ভাল হয় তো আপোনালোকৰ যদি এনেকুৱা কিবা পুৰণা গাড়ী আছে বা নতুন গাড়ী আছে যোনটো আপোনালোকে ভাবিছে যে কালাৰটো চেঞ্জ কৰো তো দুটা অপচন আছে এটা আছে PPF colored PPF আৰু এটা আছে wrapping তো আপোনালোকে যদি ভাবিছে এনেকুৱা কিবা CSI আহিব পাৰে আৰু ভিডিওটো চাই পেলাই কেনেকুৱা পালে এবাৰ কমেন্ট কৰি পেলাই প্লিজ জনাব বিকজ আপোনালোকৰ কমেন্টছ বিলাক আমি পঢ়ো আৰু যদি ফিডব্যাক আছে আপোনালোকৰ হেখিনিও লিখিব আৰু যিমান বেটাৰ কৰিব পাৰো এভৰিডে হিমান ট্ৰাই কৰো
আৰু CSI আহিব আৰু যদি ভিডিঅ'টো ভাল পাইছে চাই লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব আৰু বেল আইকনটো দবাব থ্যাংক ইউ সো মাচ বাই বাই